চন্দ্ৰমাত নিশাৰ প্ৰচণ্ড শীত সহিব নোৱাৰিলে নেকি প্ৰজ্ঞান আৰু বিক্ৰমে? চিৰদিনৰ বাবে শুই পৰিল নেকি বিক্ৰম আৰু প্ৰজ্ঞান? চন্দ্ৰমাত কি সমস্যাৰ সন্মুখীন হৈছে লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান? হয়, সূৰ্যোদয় 22 ছেপ্টেম্বৰত চন্দ্ৰমাত পুনৰ সূৰ্যোদয় হৈছে। সূৰ্যোদয় 3 দিন উকলি গ'ল, কিন্তু এতিয়াও কোনো ধৰণৰ সঁহাৰি দিয়া নাই লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানে। ইছৰোৱে ইতিমধ্যে কামাণ্ড প্ৰেৰণ কৰিছে, কিন্তু এই কামাণ্ডৰ প্ৰতিও কোনো ধৰণৰ সঁহাৰি দিয়া নাই লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানে। 3-4 দিন উকলি গ'ল, এতিয়াও ইছৰোৰ বিজ্ঞানীসকলে আশা এৰি দিয়া নাই, কাৰণ 10 দিন হাতত এতিয়াও সময় আছে। ইছৰোৰ বিজ্ঞানীসকলে কৈছে যে সূৰ্যোদয় হৈছে যদিও সূৰ্যৰ তাপ পাবলৈ কিছু সময় প্ৰয়োজন হ'ব। সূৰ্যৰ তাপ যিমানেই গাঢ় হৈ আহিব, তেতিয়াহে হয়তো ৰোভাৰ প্ৰজ্ঞানত সংযুক্ত হৈ থকা যি ছ'লাৰ পেনেল আছে, এই ছ'লাৰ পেনেলে সূৰ্যৰ ৰশ্মি আহৰণ কৰিবলৈ সক্ষম হ'ব আৰু তেতিয়াই সক্ৰিয় হৈ উঠিব। ইছৰোৰ মুৰব্বী এছ সোমনাথে ইতিমধ্যে এই আশাৰ কথা প্ৰকাশ কৰিছে, আৰু যদি এয়া বাস্তৱিকতে সম্ভৱ হয় তেতিয়াহ'লে এয়া হ'ব ইছৰোৰ বাবে এক বোনাছ এচিভমেণ্ট। কাৰণ চন্দ্ৰমাৰ যি 14-দিনীয়া মিছন লাইফ আছিল, এই মিছন লাইফত ইতিমধ্যে 10 দিনত যিখিনি অধ্যয়ন কৰিব লাগে চন্দ্ৰপৃষ্ঠত, সেই প্ৰায় আটাইখিনি কামেই ইতিমধ্যে লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানে সম্পন্ন কৰিছে। কিন্তু চন্দ্ৰ যেতিয়া সূৰ্যাস্তৰ সময় আহিল, এই সূৰ্যাস্তৰ লগে লগে ক্ৰমাৎ সূৰ্যৰ ৰশ্মি কমি গ'ল আৰু তেতিয়াই চিৰনিদ্ৰাত হৈ পৰিছিল ৰোভাৰ প্ৰজ্ঞান যোৱা 2 ছেপ্টেম্বৰত, আৰু তাৰপিছতে যোৱা 4 ছেপ্টেম্বৰত লেণ্ডাৰ বিক্ৰমকো শ্লিপিং মোডলৈ পঠিয়াই দিয়া হৈছিল। তাৰপিছত অপেক্ষা কৰা হৈছিল 22 ছেপ্টেম্বৰৰ সূৰ্যোদয়লৈ, আৰু এই সূৰ্যোদয়ৰ লগে লগে পুনৰ চন্দ্ৰযান 3ৰ 2 ভাতৃ বিক্ৰম আৰু প্ৰজ্ঞান সাৰ পাব বুলি আশা কৰা হৈছিল। যদিওবা এই কথা ডাঠি কোৱা নাই ইছৰোৰ বিজ্ঞানীসকলে, তথাপিও এটা ক্ষীণ আশা প্ৰকাশ কৰিছিল, এটা ইতিবাচক আশা প্ৰকাশ কৰিছিল যে লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানে পুনৰ সাৰ পাই উঠিব, পুনৰ মিছন আৰম্ভ কৰিব চন্দ্ৰপৃষ্ঠত। কিন্তু সেয়া এই মুহূৰ্তলৈকে হৈ উঠা নাই। 3-4 দিন উকলি গ'ল, ইছৰোৰ বিজ্ঞানীসকলে এতিয়াও অপেক্ষা কৰি আছে, এতিয়াও হাত দাঙি দিয়া নাই ইছৰোৰ বিজ্ঞানীসকলে, এতিয়াও আশাত বন্দী হৈ আছে যে 10 দিন সময় হাতত এতিয়াও আছে, এই 10 দিনত এই চমক হয়তো দেখিবলৈ পোৱা যাব চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানৰ জৰিয়তে। আৰু এই সূৰ্যোদয়ৰ 3-4 দিন উকলি যোৱাৰ পিছতো যিহেতু এতিয়াও সাৰ পোৱা নাই, এতিয়া সকলোৰে মাজত এটাই শংকা আহিছে যে সাৰ নাপাবই নেকি লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান? চিৰদিনৰ বাবে শুই পৰিব নেকি চন্দ্ৰমাত লেণ্ডাৰ বিক্ৰম ৰোভাৰ প্ৰজ্ঞান? আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে ইছৰোৰ কাৰ্যালয়ৰ পৰা কামাণ্ড পঠিওৱা হৈছিল, যদিও সেই কামাণ্ডৰ প্ৰতি কোনো সঁহাৰি জনোৱা নাই প্ৰজ্ঞান আৰু বিক্ৰমে। কিন্তু তথাপিও এতিয়াও আশা এৰি দিয়া নাই ইছৰোৰ বিজ্ঞানীসকলে, লগতে আশাত বন্দী হৈ আছে 140 কোটি ভাৰতীয়। তাৰ মাজতে এই প্ৰশ্ন এতিয়া প্ৰাসংগিক হৈ পৰিছে যে সাৰ আৰু নাপাবই নেকি বিক্ৰম আৰু লেণ্ডাৰ? বৈজ্ঞানিক দৃষ্টিভংগীৰে এই সম্ভাৱনাও আমি নুই কৰিব নোৱাৰোঁ। 2 ছেপ্টেম্বৰ আৰু 4 ছেপ্টেম্বৰত যেতিয়া শ্লিপিং মোডলৈ গুচি গৈছিল প্ৰজ্ঞান আৰু বিক্ৰম, তেতিয়া কেৱল ছ'লাৰ পেনেল সূৰ্যমুখী কৰি ৰখা হৈছিল আৰু ৰিচিভাৰ অন কৰি ৰখা হৈছিল। বাকী যিসমূহ বৈজ্ঞানিক পেলোড বা সঁজুলি আছে সকলো অফ কৰি দিয়া হৈছিল, বন্ধ কৰি দিয়া হৈছিল আৰু অপেক্ষা কৰা হৈছিল পুনৰ সূৰ্যোদয়লৈ 22 ছেপ্টেম্বৰলৈ। যদি সাৰেই নাপায় লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান, তেতিয়াহ'লে কিহৰ কাৰণে এই চেষ্টা ইছৰোৱে চলাই আছে? কি ধৰণৰ সমস্যাত বৰ্তমান পৰিছে চন্দ্ৰমাত লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান? ইতিমধ্যে আমি জনাইছোঁ যে প্ৰচণ্ড শীতৰ বাবে অকামিলা হৈ পৰিছিল বিক্ৰম আৰু প্ৰজ্ঞান। প্ৰচণ্ড শীত, কাৰণ নিশা নামি অহাৰ লগে লগেই চন্দ্ৰৰ দক্ষিণ মেৰুত নিশাৰ ভাগত তাপমান -250 ডিগ্ৰী চেলচিয়াছলৈ নামে বা 250 ডিগ্ৰী চেলচিয়াছতকৈ তললৈ নামিব পাৰে তাপমান। গতিকে তেনে এটা পৰিৱেশত বৈজ্ঞানিক কোনো সূক্ষ্ম সঁজুলি বা যন্ত্ৰ তাত সক্ৰিয় হৈ থকাটো সম্ভৱ নহয়। কিন্তু তাৰপিছতো কিয় এই চেষ্টা চলাই থকা হৈছে, কি ধৰণৰ সমস্যাত ভুগিছে চন্দ্ৰপৃষ্ঠত বৰ্তমান প্ৰজ্ঞান আৰু বিক্ৰম, সেই বিষয়ে কিছু তথ্য এই মুহূৰ্তত আপোনালোকক জনাবলৈ চেষ্টা কৰিম।
চন্দ্ৰপৃষ্ঠত পুনৰ প্ৰাণ পাই উঠাৰ নজিৰো আছে সেয়া বেছি দিনৰ কথা নহয় যদি আমি 2019 চনলৈ যাওঁ তেতিয়াহ'লে চীনৰ যি চেং ই থ্ৰী মহাকাশযান প্ৰেৰণ কৰা হৈছিল এই চেং ই থ্ৰী কিন্তু চন্দ্ৰপৃষ্ঠত সাৰ পাইছিল চন্দ্ৰৰ নিশা অন্ত পৰাৰ পিছত কিয় সাৰ পাইছিল চীনে প্ৰেৰণ কৰা সেই চেং ই থ্ৰী তাত সংযুক্ত হৈ আছিল আৰ এইচ ইউ এই আৰ এইচ ইউ অৰ্থাৎ ৰেডিঅ' আইচটপ হিটাৰ ইউনিট এনেকুৱা এবিধ সঁজুলি যিয়ে প্লুটনিয়ামৰ পৰা বিকিৰিত হোৱা সেই আলফা কণাসমূহ শক্তিলৈ ৰূপান্তৰিত কৰা হয় সেই শক্তিক আকৌ বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰা হয় আৰু সেই বিদ্যুৎ শক্তিয়ে পুনৰ সক্ৰিয় কৰি তোলাত সহায় কৰে সেই পেলোড বা যন্ত্ৰসমূহক আৰু যাৰ সহায়ত চীনে প্ৰেৰণ কৰা চেং ই থ্ৰী পুনৰ কাৰ্যক্ষম হৈ উঠিছিল চন্দ্ৰৰ বুকুত 2019 চনৰ কথা সেয়া কিন্তু যদি চোৱা হয় চন্দ্ৰযান তিনিৰ ক্ষেত্ৰত কিন্তু সেই আৰ এইচ ইউ প্ৰযুক্তি ব্যৱহাৰ কৰা হোৱা নাই আমি সকলোৱে জানো প্ৰজ্ঞান আৰু বিক্ৰমৰ মূল উৎসই হৈছে সূৰ্য চোলাৰ পেনেল তাত সংযুক্ত কৰা হৈছে আৰু সূৰ্যৰ ৰশ্মি যিমানে গাঢ় হয় সিমানেই সক্ৰিয় হয় লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান আৰু সেই অনুসৰিয়েই যোৱা 23 আগষ্টত চন্দ্ৰপৃষ্ঠত ছফ্ট লেণ্ডিং কৰাৰ পিছত ৰোভাৰ প্ৰজ্ঞানে 10 দিন ধৰি চন্দ্ৰপৃষ্ঠত অভিযান চলাইছিল সূৰ্যৰ ৰশ্মিৰ সহায়ত কিন্তু আৰ এইচ ইউ এই প্ৰযুক্তি চন্দ্ৰযান তিনিৰ ক্ষেত্ৰত ভাৰতে বা ইছৰোৱে ব্যৱহাৰ কৰা নাই লগতে আন এবিধ সঁজুলি বা প্ৰযুক্তি ব্যৱহাৰ কৰা হোৱা নাই চন্দ্ৰযান তিনিৰ ক্ষেত্ৰত সেয়া হ'ল ৰেডিঅ' আইচটপ থাৰ্মনিউক্লিয়াৰ জেনেৰেটৰ ৰেডিঅ' আইচটপ থাৰ্মনিউক্লিয়াৰ জেনেৰেটৰ হৈছে এবিধ বিশেষ প্ৰযুক্তি যিয়ে প্ৰচণ্ড হিটৰ মাজতো শক্তি প্ৰদৰ্শন কৰিব পাৰে চন্দ্ৰযানক আৰু সেই শক্তিৰ সহায়ত চন্দ্ৰপৃষ্ঠৰ সেই প্ৰচণ্ড হিটৰ মাজতো কাৰ্যক্ষম হৈ থাকিব পাৰে চন্দ্ৰযান কিন্তু এই প্ৰযুক্তিও অৰ্থাৎ আৰ টি জি ৰেডিঅ' আইচটপ থাৰ্মনিউক্লিয়াৰ জেনেৰেটৰো ব্যৱহাৰ কৰা হোৱা নাই চন্দ্ৰযান তিনিৰ ক্ষেত্ৰত এনেকুৱা নহয় যে ভাৰতে এই প্ৰযুক্তি ব্যৱহাৰ কৰিব নোৱাৰে কিন্তু কিছু আনুষাংগিক কাৰণত এই প্ৰযুক্তি ব্যৱহাৰ কৰা হোৱা নাছিল কিন্তু মূল কথাটো হ'ল চন্দ্ৰযান তিনিৰ মূল দুটা যি উদ্দেশ্য আছিল চন্দ্ৰৰ দক্ষিণ মেৰুত ছফ্ট লেণ্ডিং কৰা আৰু তাৰপিছত প্ৰজ্ঞানৰ বিচৰণ ক্ষমতা প্ৰদৰ্শন কৰা এই দুয়োটা লক্ষ্যতেই 100% সফল হ'বলৈ সক্ষম হৈছে চন্দ্ৰযান তিনিৰ জৰিয়তে ইছৰোৱে কিন্তু তথাপিও এতিয়াও আশা এৰি দিয়া নাই ইছৰোৰ মুৰব্বী এছ সোমনাথে কৈছে যদিও প্ৰচণ্ড শীতত অকামিলা হৈ পৰে এই যন্ত্ৰসমূহ চন্দ্ৰযান তিনিৰ দুই ভাতৃৰ ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমত সংযুক্ত হৈ থকা সঁজুলিসমূহ কাৰ্যক্ষম হৈ থাকিব নোৱাৰে প্ৰচণ্ড শীতৰ মাজত কিন্তু তথাপিও আশা এৰি দিয়া নাই যে সূৰ্যৰ ৰশ্মি যদি আৰু অধিক গাঢ় হৈ আহে তেতিয়াহ'লে প্ৰাণ পাই উঠিব পাৰে পুনৰবাৰ চন্দ্ৰৰ বুকুত বিক্ৰম আৰু প্ৰজ্ঞান লগতে এই দুই ভাতৃয়ে পুনৰ অভিযান চলোৱাৰ সম্ভাৱনাও এই মুহূৰ্তত সেই আশা বাদ দিয়া নাই হাত এতিয়াও দাঙি দিয়া নাই ইছৰোৱে গতিকে অপেক্ষা কৰিব লাগিব যিহেতু ইছৰোৰ মুৰব্বীগৰাকীয়ে কৈছে ইছৰোৰ শ শ বিজ্ঞানী এই মুহূৰ্তত অহৰহ প্ৰজ্ঞান আৰু বিক্ৰমৰ সৈতে যোগাযোগ স্থাপনৰ চেষ্টা চলাই আছে এই চেষ্টা যদি সফল হয় তেতিয়াহ'লে মহাকাশৰ বুকুত ইছৰোৱে ৰচিব আন এক চমক তথা ইতিহাস